Hello guys, good morning. Amole ulai hilu khadole. Etu khadot aji pa chemistry ko kaam hoise. He kamole ulai hisu aru aji apnalo dekham kaam keneke hoy aru ki korunu khadot. Take video tu arambho koru sai jok aru bhal lagile like ta koribo. Bolok video tu arambho koru. He gita pukhui mat poy aru etu hol upor dealing ka deal set tu. Aru ama hiat kaam hobo chemistry. Aru, yada bangkar yada bohiya su. Yado chemistry ko main chemista zon thake. Yado to bangkar aru. Hami yada kete ba jiao. Yada rati pa hi bohilo. Hamar devu dia bolia zon se. Is mane chemista ginti disle bonalo yada. Baki thos solop khao ginti. Ghotto ne pa hami ebla ginti ebla ke ginti to dano se khaye maza lage. আৰু সুলিটো দিঘলল কাটিব লাগিব আৰু এটো এটা মেচিন এটো মেচিনে টেষ্ট কৰে পানীটো কিমান উঠিছে আৰু এটো এটা মেচিন আছে এবলাক ঢেৰ মেচিন আছে এবলাক মেচিন ভুনে আন হয় এটো ইউএসএ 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 পা হিছে ৰ মই তাত বনাইছে ইমান দূৰ দূৰ পা হে কেমেষ্টাই এবলাকে বস্তু ইয়াত হাতে আছে এখিনি এটো তাৰপিছত এটো ইউজ কৰে এই বস্তুটো আমাৰ ইয়াতে কাম হয় এইডোখৰতে আৰু এইফালে পুখুৰীবিলাক আছে আৰু এইফালে মাত আহি আছে এইকেইটা মেচিন আৰু ইজনে বেগ ইয়াত থৈ গ'লে গ'ল যেন কেমিকেল হয় কেমিকেল বিলাক সব ইয়াত ঢালে আৰু ইয়াতো কেমিকেলৰ বেগ আছে এই ঘৰটোত আৰু সেইফালে এটা পুখুৰী বেয়া বেয়া বস্তু এইবিলাকে কেমিকেল এমএছটি আৰু কেনেকৈ ঢালে সেইটো দেখুৱাই দিছোঁ মানে সেয়া বস্তাটো নি পিনি কেতিয়াবা সেই ওপৰলৈ উঠি যাব লাগিব ওপৰত উঠি গৈ ঢালিব লাগিব নহ'লে সেয়া বস্তাটো ইয়াৰ পৰা আৰু এইকেইটা হ'ল পানী টেংকি এইকেইটা হ'ল কেমেষ্টিকৰ টেংকি তাৰপিছত এইকেইটা হ'ল জেনেটা সেইকেইটা এ চি তাৰপিছত ইয়াত আছে কাৰেণ্টৰ মেইন চাপ্লাইটো সেইকেইটা হ'ল জেনেটা তাৰপিছত এইকেইটা হ'ল মাত পাম এইকেইটা হ'ল মাত পাম এইটো হ'ল ডিল চাইডটো ডিলিং কৰা মেইন ডিল চাইডটো আৰু সেইফালে মেচিন চেচিনবোৰ আছে পাইপ চাইপ আৰু সেইফালে এইটো তেলৰ টেংকি দুটা আছে ইয়াত তেল ষ্টক কৰে এই জেনেটাৰকেইটা চলিবলৈ আৰু এই টেংকিটোৰ পৰা মাল খালী কৰি আছে এইফালে মাল উলিয়াই পেলাই দিছে এইবিলাক আৰু এইফালে ঘূলি আছে আৰু এইটো অফ কৰি দিলে মটৰ আৰু এইটো ইপাই পৰি আছিলে এনেকৈ কৰি থৈ দিছোঁ আৰু এই বাটটো খুলি দিলোঁহি এইডাল পোনাই দিলোঁ এইফালে মালখিনি এই টেংকিৰ পৰা অঁ মটৰ চব কাম আৰু এটা কাম হ'ব এইফালে পুৰা বৰষুণ আহিছে বৰষুণ আৰু মেচিনৰ মাত কিমান ডাঙৰ দিছে এতিয়া